नमस्कार सकुके गुड मर्णिंग जानसो लाइव आई कांका धेमाजीपर आम दुकान एड्रेस तो धेमाजी सार्किट हाउस सम्मुख राज होटेल काख और आम जोाजोग फोन नम्बर तो 7002708933 और आज एजो प्रथम देखा लैसो ह्विट टचर हेवी जोड़ा कपड़ो धुनक रेडी कर दाम हम 12500 टका और ब्लाउज पीस तो हेवी आसने बुटा कर गोटे गाटते भल लगिले एजो स्क्रीन चट मारे ह्वाट्सएप नम्बर जोाजोग पार और यह सेमी खिचा जोड़ा एजोर दाम हम 1750 टका मेखला सिलई कर दिया हम एन से गेरो पथाली पाजक डिजाइनर एखर दाम हम 2200 टका और एजो पियटर जोड़ा एजोर दाम हम 8700 टका कपड़ो धुनक सिलई कर एरी सूता काम कर ब्लू कलर और एन से पिय टसर डाई कर सिंगल चादर एक टस आ नुनी निकी इत डिट टस आसे और बानी तो नुनी गुआ एजोर एखन दाम हम 3300 टका चादर पकाय थे और एजोर नुनी कटनर गेरो डिजाइनर है एजोर दाम हम 2500 टका कपड़ो धुनक सिलई कर दिया हम 2500 टका एजोर लो पड़े नुनी कटनर गेरो डिजाइनर कपड़ सुप्रभात दीनाबा और यह कटन कैसा पटर एजोर दाम हम 3300 टका कपड़ो धुनक सिलई कर दिया हम 3300 टका एजोर लो पड़े कटन कैसा पटर कपड़ और एजोर पियटर डाई कर रेड कलर फुल कर स्काई ब्लू कलर आज कपड़ो और एजोर दाम हम 7000 टका कपड़ो धुनक सिलई कर 7000 टका एजोर लो पड़े गुड मर्णिंग शिवा और एजोर कटन टस बुआ तमागुना और घिचा सूता काम कर एजोर दाम हम 4200 टका कपड़ो धुनक सिलई कर दिया हम एजोर पियटर डाई कर एजोर दाम हम 8200 टका कपड़ो धुनक रेडी कर 8200 टका एजोर लो पड़े डाई टसर एजोर पिय नुनी जोड़ा एजोर दाम हम 4700 टका कपड़ो धुनक सिलई कर दिया हम 4700 टका एजोर पिय नुनी कपड़ लो पड़े एजोर सेमी खिचा एजोर दाम हम 1750 टका कपड़ो धुनक मेखला सिलई दिया हम चादर रेडी हो एजोर पिय नुनी डाई कर गेरो डिजाइन आज एजोर दाम हम 4700 टका कपड़ो सिलई कर दिया हम धुनक गुड मर्णिंग मामनी बा
এইযোৰ হৈছে নুনি কটনৰ পিংক কালাৰ আছে গোল্ডেন গুণা আৰু চিলভাৰ গুণা দি কাম কৰা হৈছে এইযোৰ দামো হ'ব 2400 টকা কাপোৰযোৰ চিলাই কৰি দিয়া হ'ব 2400 টকাত এইযোৰ ল'ব পাৰিব ভাল লাগিলে স্ক্ৰিনশ্বট মাৰি আমাৰ হোৱাটছএপ নম্বৰত যোগাযোগ কৰিব পাৰিব আমাৰ হোৱাটছএপ নম্বৰ হৈছে 7002708933 আৰু এইযোৰ হৈছে পিয়ৰ নুনি এইযোৰ দাম হ'ব 4700 টকা কাপোৰযোৰ চিলাই কৰি দিয়া হ'ব আৰু এইযোৰ হৈছে কটন কেঁচা পাটৰ যোৰা এইযোৰ দাম হ'ব 3300 টকা কাপোৰযোৰ ধুনীয়াকৈ চিলাই কৰি থোৱা হৈ আছে 3300 টকাত এইযোৰ ল'ব পাৰিব এইযোৰ হৈছে পিয়নুনি চেল্ফ বৰ্ডাৰত আছে এইযোৰ দাম অ' পিয়নুনি হয় ন এখন চাদৰখন পিয়নুনি হ'ব মেখেলাখন আৰু ব্লাউজ পিচটো পিয়টছৰ হ'ব চেল্ফ বৰ্ডাৰত আছে চাদৰখন এইযোৰৰ দাম হ'ব 6200 টকা কাপোৰযোৰ ধুনীয়াকৈ চিলাই কৰি থোৱা হৈ আছে গুড মৰ্ণিং 50-50 চাদৰ হ'ব নেকি আৰু প্ৰাইচটো কিমান হ'ব 50-50 চাদৰ চাব লাগিব বা যদি আছে দেখাই দিম বাৰু আৰু এইযোৰ হৈছে কটন কেঁচা পাটৰ যোৰা এইযোৰ দাম হ'ব 3300 টকা কাপোৰযোৰ ধুনীয়াকৈ চিলাই কৰি দিয়া হ'ব এইযোৰ হৈছে নুনি কটনৰ যোৰা এইযোৰ দাম হ'ব 2400 টকা কাপোৰযোৰ ৰেডি কৰি দিয়া হ'ব 50-50 চাদৰ আছে জানো নাই নেকি 50-50 চাদৰ নহ'ব বা কি এইযোৰ এইযোৰ হৈছে নুনি কটনৰ যোৰা কাপোৰযোৰ ধুনীয়াকৈ ৰেডি কৰি থোৱা হৈ আছে পিংক কালাৰতে পিংক কালাৰ পাৰ্পল কালাৰ আৰু বগা দি কাম কৰা হৈছে এইযোৰ দাম হ'ব 2400 টকা কাপোৰযোৰ ৰেডি হৈ আছে 2400 টকাত ল'ব পাৰিব আৰু এইযোৰ হৈছে পিয়টছৰ জয়মতী ডিজাইনৰ যোৰা এইযোৰ দাম হ'ব 13500 টকা কাপোৰযোৰ ধুনীয়াকৈ ৰেডি কৰি থোৱা হৈ আছে এখন মেখেলাখন হ'ব এইযোৰ হৈছে পিয়টছৰ হৰিণা ডিজাইনৰ চেল্ফ বৰ্ডাৰ কৰা হৈছে এইযোৰ দামো হ'ব 7000 টকা কাপোৰযোৰ ৰেডি হৈ আছে আৰু ব্লাউজ পিচটো হেভিকৈ আছে এই মেখেলাখনতো হেভিকৈ আছে এইযোৰ হৈছে কটন চিল্কৰ যোৰা এইযোৰৰ দাম হ'ব 1750 টকা কাপোৰযোৰ ৰেডি হৈ আছে 1750 টকাত এইযোৰ কটন চিল্কৰ যোৰা ল'ব পাৰিব আমাক ভিডিঅ' কল কৰি যোগাযোগ কৰিব পৰা নাম্বাৰটো হৈছে 6001929344 আৰু এইযোৰ হৈছে কটন কেঁচা পাটৰ হৰিণা ডিজাইনত আছে এইযোৰৰ দাম হ'ব 6000 টকা কাপোৰযোৰ ধুনীয়াকৈ চিলাই কৰি থোৱা হৈ আছে এইযোৰ হৈছে পিয়টছৰ যোৰা এইযোৰৰ দাম হ'ব 7000 টকা কাপোৰযোৰ ৰেডি কৰি থোৱা হৈ আছে 7000 টকাত এইযোৰ ল'ব পাৰিব পিয়টছৰ যোৰা বেঙুনীয়া মিচিং যোৰা আছে নেকি বেঙুনীয়া মিচিং যোৰা আছিলে বাৰু আৰু এইযোৰ হ'ব পিয়টছৰ মাল্টি কালাৰ কৰা হৈছে কাপোৰযোৰ যথেষ্ট হেভিয়ে হয় এইযোৰ দাম হ'ব 10200 টকা কাপোৰযোৰ ৰেডি হৈ আছে এইযোৰ হ'ব পিয়টছৰ গছ বুটা ডিজাইনত কৰা হৈছে কাপোৰযোৰ ৰেডি হৈ আছে এইযোৰৰ দাম হ'ব 9500 টকা কাপোৰযোৰ ৰেডি হৈ আছে গুড মৰ্ণিং গাংগান ফেমিলি অনিতা বা গুড মৰ্ণিং আৰু এইযোৰ হৈছে নুনি কটনৰ যোৰা এইযোৰ ল'ব পাৰিব 2400 টকাত কাপোৰযোৰ ৰেডি হৈ আছে এইযোৰ হৈছে পদ্মিনী কটনত কেঁচাপাত বোৱা এইযোৰৰ দাম হ'ব 3100 টকা কাপোৰযোৰ ৰেডি হৈ আছে 3100 টকাত এইযোৰ ল'ব পাৰিব আৰু এখন হৈছে এইযোৰ হৈছে কটন কেঁচা পাটৰ যোৰা ঘিচা সূতা দি কাম কৰা হৈছে এইযোৰ দাম হ'ব 3300 টকা কাপোৰযোৰ ধুনীয়াকৈ ল'ব পাৰিব ৰেডি কৰি দিয়া হ'ব এইযোৰ হৈছে কটন চিল্কৰ যোৰা পাৰ্পল কালাৰত আছে এইযোৰৰ দাম হৈছে 1750 টকা কাপোৰযোৰ ধুনীয়াকৈ চিলাই কৰি দিয়া হ'ব টেকটো চাই দিছোঁ এইযোৰ হৈছে মিচিং ডিজাইনৰ হেভিত আছে মাল্টি কালাৰত হয় এইযোৰ দাম হ'ব 6500 টকাত এযোৰ কাপোৰ ল'ব পাৰিব ৰেডি কৰি দিয়া হ'ব এইযোৰ হৈছে হোৱাইটছৰ চাদৰখন দহি কৰি থোৱা হৈ আছে আৰু মেখেলা আৰু পটি চিলাই দিয়া হ'ব এইযোৰ দাম হ'ব 8200 টকা কাপোৰযোৰ ধুনীয়াকৈ ৰেডি কৰি দিয়া হ'ব আৰু এইযোৰ হৈছে কটন কেঁচা পাটৰ যোৰা এইযোৰ দাম হ'ব 3300 টকা ভাল লাগিলে আমাৰ স্ক্ৰিনশ্বট মাৰি আমাৰ হোৱাটছএপ নম্বৰত যোগাযোগ কৰিব পাৰিব আমাৰ হোৱাটছএপ নম্বৰ হৈছে 7002708933 আৰু এইযোৰ হৈছে কটন কেঁচা পাটৰ হেভি যোৰা এইযোৰ দাম হ'ব 4000 টকা কাপোৰযোৰ ধুনীয়াকৈ চিলাই কৰি থোৱা হৈ আছে 4000 টকাত এইযোৰ ল'ব পাৰিব এইযোৰ হৈছে পদ্মিনী কটনত আছে মাল্টি কালাৰত চেল্ফ বৰ্ডাৰ দি কৰা হৈছে এইযোৰৰ দাম হ'ব 3000
300 টকা কাপড়জোর রেডি করে দিয়া হব। এইযোর হচ্ছে পিওর টসর হাতি ডিজাইনত আছে, এইযোরের দাম হব 10,500 টাকা। কাপড়জোর ধুনকে সেলাই করে দিয়া হব, পরীক্ষা হয়ে আছে, ভাল লাগলে স্ক্রিনশট মারি আমার যোগাযোগ করবো পারিব। এখন হয়েছে পিয়নুনি জাকৈ ডিজাইনের যোরা এজোর, এজোরের দাম হব 4,700 টাকা। কাপড় সেলাই করে থা হয়ে আছে। এজোর হচ্ছে কটন সিল্কর পেরট গ্রিন কালার আছে, এজোরের দাম হব 1750 টাকা। এজোর সেল বর্ডার আছে, ডিমাসা ডিজাইনত করা হয়েছে। এইযোর হচ্ছে পিয়টসর সিলভার গুণার লগত রঙা মিনাকৰি করা হয়েছে। কাপড়জোর সেলাই করে দিয়া হব, 7,000 টাকাত এইযোর লোব পাৰিব, খুব ধুনীয়া কাপড়। আমার দোকানখনৰ এড্রেসটো হৈছে ধেমাজি সার্কিট হাউসের সন্মুখ রাজিতলৰ কাষত। আর এখন এইযোর হচ্ছে পিয়নুনির যোরা, এইযোর দাম হব 4,700 টাকা। কাপড়জোর রেডি করে থা হয়ে আছে। এইযোর হচ্ছে পিয়নুনির যোরা, এইযোর দাম হব 4,700 টাকা। কাপড়জোর সেলাই করে দিয়া হব। এইযোর হচ্ছে কটন কেঁচা পাটৰ যোৰা, এইযোর দাম হব 3,300 টাকা। ধুনীয়াকৈ কাপড়জোর সেলাই করে দিয়া হব। পিয় কটন নেকি এজন, এইযোর হচ্ছে পিয় কটনের গোল্ডেন গুণা দিয়ে কাম করা হয়েছে। এইযোর দাম হব 1,850 টাকা। ব্লাউজ আছে না? এইযোর হচ্ছে কটন কেঁচা পাটৰ যোৰা, এইযোর দাম হব 3,300 টাকা। কাপড়জোর ধুনীয়াকৈ সেলাই করে দিয়া হব, 3,300 টাকাত এজোর লোব পাৰিব, কটন কেঁচা পাটৰ যোৰা। এইযোর হচ্ছে কটন সিল্কর, 1,750 টাকা হব এইযোর দাম। সেলাই করে দিয়া হব, 1,750 টাকাত এজোর লোব পাৰিব, কটন সিল্কর যোৰা। আর এইযোর হচ্ছে নুনি কটনের, বিন্দি বুটা দি করা হয়েছে, বগার উপর বেবি পিঙ্কেটি। কাপড়জোর খুব ধুনীয়া লাগিছে, 2,400 টাকাত এজোর রেডি করে দিয়া হব। ভাল লাগলে যোগাযোগ করব পাৰিব আমার লগত। এইযোর হচ্ছে কটন সিল্কর যোরা, 1,750 টাকা হব এইযোর, 1,750 টাকার কাপড়জোর রেডি করে দিয়া হব। এইযোর হচ্ছে নুনি কটনের, এইযোর দাম হব 2,400 টাকা। কাপড়জোর সেলাই করে দিয়া হব 2,400 টাকা। এইযোর হচ্ছে কেঁচা পাট গাড়ি দিয়া, এইযোর দাম হব 2,200 টাকা। কাপড়জোর সেলাই করে দিয়া হব 2,200 টাকা এইযোর। এইযোর হচ্ছে কটন সিল্কর যোরা, গেরো ডিজাইন নেকি? এইযোর গেরো ডিজাইনত করা হয়েছে। এইযোর দাম হব 1,750 টাকা। এইযোর হচ্ছে নুনি কটনের যোরা, এইযোর দাম হব 2,400 টাকা। কাপড়জোর ধুনকি রেডি করে থা হয়ে আছে, 2,400 টাকাত এইযোর কাপড় লোব পাৰিব। এইযোর হচ্ছে নুনি কটনের যোরা, এইযোর দামও হব 2,400 টাকা। কাপড়জোর রেডি করে থা হয়ে আছে, 2,400 টাকাত এইযোর লোব পাৰিব, নুনি কটনের যোরা। এখন হচ্ছে পিয়নুনি সিঙ্গল চাদর, এখনের দাম হব 2,100 টাকা। চাদর দহি করে দিয়া হব 2,100 টাকা। আর এখন হচ্ছে নুনি কটন গাড়ি দিয়া সিঙ্গল চাদর, এখনের দাম হব 1,750 টাকা, দহি করে দিয়া হব। আর এইযোর হচ্ছে নুনি কটনের যোরা, এইযোর দাম হব 2,400 টাকা, সেলাই করে দিয়া হব 2,400 টাকা। ভাল লাগিলে স্ক্রিনশট মারি আমার হোয়াটসঅ্যাপ নম্বর যোগাযোগ করব পাৰিব। আমার হোয়াটসঅ্যাপ নম্বর হচ্ছে 7002708933। আর এইযোর হচ্ছে কেঁচা পাট গাড়ি দিয়া গছ পোতা দি করা হয়েছে, এইযোর দাম হব 2,200 টাকা। এইযোর হচ্ছে কটন কেঁচা পাটৰ, এইযোর দাম হব 3,300 টাকা। কাপড়জোর রেডি করে থা হয়ে আছে, 3,300 টাকাত এইযোর লোব পাৰিব, কটন কেঁচা পাটৰ যোৰা। আর এইযোর হচ্ছে নুনি কটনের গেরো ডিজাইনের, এইযোর দাম হব 2,500 টাকা। কাপড়জোর রেডি করে দিয়া হব 2,500 টাকা। এইযোর হচ্ছে কটন সিল্কর যোরা, এইযোর দাম হব 1,750 টাকা।
ধুনিয়া করে রেডি করে দিয়া হব কাপড়জোর। আর এইজোর আছে কটন সিল্কর জোড়া, এইজোর দাম হব 1750 টাকা। কাপড়জোর খুব ধুনিয়া লাগিছে, ডিজাইনটো লব পারিব 1750 টাকা এইজোর। কাপড়জোর ধুনিয়া করে রেডি করে দিয়া হব। এইজোর হচ্ছে কটন সিল্কর জোড়া, এইজোর দাম হব 1750 টাকা। ভাল লাগিলে স্ক্রিনশট মারি আমার হোয়াটসঅ্যাপ নম্বর যোগাযোগ করবো পারিব। আমার হোয়াটসঅ্যাপ নম্বর হচ্ছে 7002708933। আর আমার দোকানখন এড্রেসটো হচ্ছে ধেমাজি সার্কিট হাউসের সম্মুখ রাজতলার কাষত। আর এইজোর হচ্ছে কটন সিল্কর জোড়া, এইজোর সেল বর্ডার করা হয়েছে, দাম হব 1750 টাকা। কাপড়জোর ধুনিয়া করে সেলাই করে দিয়া হব। আর এইজোর হচ্ছে নুনি কটনের জোড়া, এই নুনি কটনের আমার বগাত বেশিকে না থাকে, বগাত এতিয়া অল্প আছে দুজোমান। আর এইজোর হচ্ছে এইজোর দাম হব 2400 টাকা। ভাল লাগিলে স্ক্রিনশট মারি আমার হোয়াটসঅ্যাপ নম্বর যোগাযোগ করব পারিব। নুনি কটনের দাম এপিনে আহিবচোন। এইজোর হচ্ছে নুনি কটনের গেরো ডিজাইনের, এইজোর দাম হব 2500 টাকা। এইজোর হচ্ছে নুনি কটনের জোড়া, তামাগুণা দিয়ে কাম করা হয়েছে, এইজোর দাম হব 2400 টাকা। এইজোর হচ্ছে নুনি কটনের, এইজোর গেরো ডিজাইনত আছে, এইজোর দাম হব 2500 টাকা। কাপড়জোর 2500 টাকা সেলাই করে দিয়া হব। এইজোর হচ্ছে পিয়নুনি ডাই করা, এইজোর দাম হব 4700 টাকা। এইজোর হচ্ছে পিয়নুনি রেড কালার, আর রেড আর নেভি ব্লু দিয়ে কাম করা হয়েছে, কাপড়জোর ধুনিয়া সেলাই করে থাকা হয়ে আছে, এইজোর লব পারিব 4700 টাকা। এইজোর হচ্ছে কটন কেঁচা পাটের জোড়া, এইজোর দাম হব 4000 টাকা। ভাল লাগিলে স্ক্রিনশট মারি আমার হোয়াটসঅ্যাপ নম্বর যোগাযোগ করব পারিব। এইজোর 4000 টাকা ধুনিয়া সেলাই করে দিয়া হব কাপড়জোর। এইজোর হচ্ছে বটল গ্রিন কালারত আছে, সেল বর্ডার মেচিং জোড়া মাল্টি কালার দি করা হয়েছে, এইজোর দামটো এইজোর 4500 টাকা লব পারিব, খুব ধুনিয়া জোড়া। আর এইটো ব্লাউজ পিসটি হব, আর এখন মেখেলাখন। এইজোর হচ্ছে কটন সিল্কর জোড়া, এইজোর দাম হব 1750 টাকা। কাপড়জোর রেডি করে দিয়া হব 1750 টাকা। এইজোর হচ্ছে নুনি কটনের জোড়া, এইজোর দাম হব 2400 টাকা। কাপড়জোর ধুনিয়া করে সেলাই করে দিয়া হব। এনেকুৱা চেম এজে দেখালো, এই বগা যে দেখালো, এইজোর হচ্ছে নুনি কটনের জোড়া, এইজোর দাম হব 2400 টাকা। কাপড়জোর ধুনিয়া করে সেলাই করে দিয়া হব। এইজোর হচ্ছে কটন কেঁচা পাটের জোড়া, এইজোর দাম হব 3300 টাকা। কাপড়জোর সেলাই করে দিয়া হব। গুড মর্নিং কান্তান ফ্যামিলি লাইফ চাবলে। এইজোর হচ্ছে কটন সিল্কর জোড়া, এইজোর দাম হব 1750 টাকা। কাপড়জোর রেডি করে দিয়া হব ধুনিয়া ভিতরে বন্দি বুটা দি করা হয়েছে। এইজোর হচ্ছে কটন সিল্কর জোড়া, এইজোর দাম হব 1750 টাকা। এইজোর গোল্ডেন গুণা তামাগুণা আর বগা সূতা দিয়ে কাম করা হয়েছে, রেডি করে দিয়া হব 1750 টাকা এইজোর। আর এইজোর হচ্ছে কটন কেঁচা পাটের জোড়া, এইজোর হব 3300 টাকা। ভাল লাগিলে আমার হোয়াটসঅ্যাপ নম্বর যোগাযোগ করব পারিব। আর এইজোর হচ্ছে কটন কেঁচা পাটের জোড়া, পিঙ্কতে পিঙ্কে দি করা হয়েছে, ভাল। এইজোর দাম হব 3300 টাকা। এইজোর হচ্ছে কটন সিল্কর, মেহেন্দি গ্রীন কালার আছে, তামাগুণা দি কাম করা হয়েছে, কাপড়জোর ধুনিয়া রেডি করে থাকা হয়ে আছে, এইজোর লব পারিব 1750 টাকা।
আৰু এজো হৈছে কটন সিল্কৰ জোৰা আসলটো কন্ট্রাস্টৰ আছে ব্লাউজটো বগা হ'ব নেকি আ এজো ব্লাউজটো বগাত আছে এজো দাম হ'ব 1850 টকা আৰু এজো হৈছে ননি কটনৰ জোৰা বিন্দি বুটাটি কৰা হৈছে এজো দাম হ'ব 2400 টকা এজো হৈছে কটন সিল্কৰ জোৰা এজো দাম হ'ব 1850 টকা কাপোৰ যে ধুনীয়াকৈ চিলাই কৰি দিয়া হ'ব 1850 টকা ভাল লাগিলে স্ক্রিনশট মাৰি আমাৰ হোৱাটছএপ নম্বৰত যোগাযোগ কৰিব পাৰিব আমাৰ হোৱাটছএপ নম্বৰ হৈছে 7002708933 আৰু এজো হৈছে পদ্মিনী কটনত ননি বোৱা হালধীয়া ওপৰত বগাদি কৰা হৈছে এজোৰ দাম হ'ব 3100 টকা কাপোৰ যে ধুনীয়াকৈ চিলাই কৰি থোৱা হৈ আছে আৰু এজোৰ হৈছে কটন কেঁচা পাটৰ যোৰা এজোৰ দাম হ'ব 3300 টকা চিলাই কৰি থোৱা হৈ আছে কাপোৰযোৰ 3300 টকাত এজোৰ কটন কেঁচা পাটৰ যোৰা ল'ব পাৰিব আৰু এজো হৈছে মেচিন ডিজাইনৰ মাল্টি কালাৰ দি কৰা হৈছে খুব ধুনীয়া কাপোৰযোৰ ফিনিচিং খুব ধুনীয়া হয় এজো ল'ব পাৰিব 6000 টকাত কাপোৰযোৰ ভাল লাগিলে স্ক্ৰিনশ্বট মাৰি আমাৰ হোৱাটছএপ নম্বৰত যোগাযোগ কৰিব পাৰিব আৰু ব্লাউজটো হেভিকৈ আছে কাপোৰযোৰ আৰু এইখিনি প্ৰতিখিনি ডাঙৰ ডাঙৰকৈ আছে এজো হৈছে কটন চিল্কৰ যোৰা এজোৰ দাম হ'ব 1750 টকা পিন্ধাক আৰু ভিতৰত থুৰিয়া ডিজাইন দি কৰা হৈছে এজো হৈছে ননি কটনৰ যোৰা এজো ল'ব পাৰিব 2400 টকা 2400 টকাত এজো ধুনীয়াকৈ চিলাই কৰি দিয়া হ'ব এজো হৈছে ননি কটনৰ যোৰা 2400 টকাত এজো ল'ব পাৰিব এজো হৈছে ননি কটনৰ যোৰা এজো ল'ব পাৰিব 2400 টকাত কাপোৰযোৰ ধুনীয়াকৈ চিলাই কৰি দিয়া হ'ব এজো হৈছে কটন চিল্কৰ যোৰা নেভি ব্লু কালাৰত আছে তামাগুণা আৰু বগাদি কাম কৰা হৈছে এজোৰ দাম হ'ব 1750 টকা কাপোৰযোৰ ধুনীয়াকৈ ৰেডি কৰি দিয়া হ'ব এজো হৈছে পদ্মিনী কটনৰ ননি পোৱা ৰঙা আৰু বগাদি কাম কৰা হৈছে এজোৰ দাম হ'ব 3100 টকা চিলাই কৰি দিয়া হ'ব কাপোৰযোৰ 3100 টকা আৰু এজো হৈছে পদ্মিনী চেমি ননি নেকি নে পদ্মিনী কটন পদ্মিনী কটন পদ্মিনী কটন এজোৰ হৈছে পদ্মিনী কটনৰ চেল বৰ্ডাৰত আছে এজোৰ অলপমান ছুটি আছে কাপোৰযোৰ বেছি ওখ মানুহে ল'ব নোৱাৰিব এজোৰ দাম হ'ব 3300 টকা এজোৰ হৈছে পিয়'ৰ ড্ৰেছৰ ডাই কৰা এজোৰ চিলভাৰ গুণা আৰু ৰাণী পিংকেদি কাম কৰা হৈছে এজোৰ দাম হ'ব 7000 টকা কাপোৰযোৰ ভাল লাগিলে স্ক্ৰীনশ্বট মাৰি আমাৰ হোৱাটছএপ নম্বৰত যোগাযোগ কৰিব পাৰিব আৰু এজোৰ হৈছে পিয়'ৰটছৰ হেভিকৈ কৰা হৈছে গছ বুটা দি কৰা আছে ভিতৰত এজোৰ দাম হ'ব 8500 টকা কাপোৰযোৰ ধুনীয়াকৈ চিলাই কৰি থোৱা হৈ আছে এজোৰ হৈছে পিয়'ৰটছৰ ডাই কৰা এজোৰ দামো হ'ব 8200 টকা কাপোৰযোৰ ধুনীয়াকৈ ৰেডি কৰি থোৱা হৈ আছে যোৰা দেখুওৱা হৈছিলে বাৰু অলপমান আৰু এজোৰ হৈছে পিয়'ৰটছৰ ডাই কৰা এজোৰ দাম হ'ব 7000 টকা কাপোৰযোৰ ধুনীয়াকৈ চিলাই কৰি থোৱা হৈ আছে 7000 টকাত এজোৰ ল'ব পাৰিব পিয়'ৰটছৰ ডাই কৰা কাপোৰ আৰু এজোৰ হৈছে পিয়'ৰটছৰ এজোৰ দাম হ'ব 8000 টকা কাপোৰযোৰ ৰেডি হৈ আছে 7000 টকাত এজোৰ ল'ব পাৰিব পিয়'ৰটছৰ কাপোৰ আৰু এজোৰ হৈছে ননি কটনৰ যোৰা এজোৰ দাম হ'ব 2400 টকা কাপোৰযোৰ চিলাই কৰি দিয়া হ'ব 2400 টকাত আৰু এজোৰ হৈছে ননি কটনৰ যোৰা 2400 টকা এজোৰ দাম ধুনীয়াকৈ চিলাই কৰি দিয়া হ'ব কাপোৰযোৰ এজোৰ হৈছে কটন কেঁচা পাটৰ যোৰা এজোৰ দাম হ'ব 3300 টকা কাপোৰযোৰ চিলাই কৰি থোৱা হৈ আছে 3300 টকাত এজোৰ কটন কেঁচা পাটৰ যোৰা ল'ব পাৰিব এজোৰ হৈছে ননি কটনৰ যোৰা এজোৰ দাম হ'ব 2400 টকা কাপোৰযোৰ ধুনীয়াকৈ চিলাই কৰি দিয়া হ'ব এজোৰ হৈছে কটন টছৰ যোৰা এজোৰ দিগটো কটন আৰু বাণীটো টছৰ হ'ব ঘিচা সূতা দি কাম কৰা হৈছে এজোৰ দাম হ'ব 4200 টকা
ভাল লাগিলে স্ক্রিনশ্বট মাৰি আমাৰ হোৱাটছএপ নম্বৰ যোগাযোগ কৰিব পাৰিব। আমাৰ হোৱাটছএপ নম্বৰ হৈছে 7002708933 আৰু এইযোৰ আছে আমাৰ লাইফৰ শেষৰযোৰ কাপোৰ। লাইফটো ইয়াতে সামৰিছোঁ।